গাই চাওক এইটো কিবা এটা বনাই থৈ দিছে পুখুৰীতে। তো ওপৰলৈ গৈ আছো চাংঘৰ মে ৱেলকাম বেক টু আৱাৰ ইউটিউব চেনেল। তো কি খবৰ গাইজ, নিশ্চয় খবৰ ভাল। তো আকৌ আজি এটা কণ্টেণ্ট লৈ আপোনালোকৰ মাজত আহি গৈছো। ক'ত আহিছো আজি আমাৰ নকওঁ, মই নাজানো এই ক'ব। এইটো এটা ৰিজৰ্টে হয় য'ত মানে আপোনালোকে ফেমিলিৰ লগত ফান আৰু টাইম স্পেণ্ড কৰিব পাৰে। চ' আমি দেখাম এইটো, অলপ বহুতেও চাগে নাজানে আৰু বহুতেও জানেও জানিবও পাৰে, নাজানো। কিন্তু আমি এটা নতুন জেগা পাইছোঁ, চ' আপোনালোকক দেখুৱাব খুজিছোঁ। আৰু আপোনাৰ চাওক, মোৰ বেক চাইডে গোটেই দেখিছে চাহৰ বাগান। তো এইটোৱে আপোনাৰ বেছি মানে পিচফুল জেগা, হয় বহুত শান্তি জেগা। ক'ত আপোনালোক কৈ আছো যিহেতু ষ্টাৰ্টিং কৰিছো, ইমানখিনি কৈ নাথাকো, গতিকে একদম জেগাবোৰ দেখাম, তো কৈ কৈ যাম। তো বলক গাইছ, একেলগে ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু যেনেকৈ আমি বামুৰী ৰিজৰ্টৰ ভিডিঅ'টো দেখাইছিলোঁ, কোনো গম পোৱা নাছিল, সেনেকৈ এটা নতুন প্লেচ এটালৈ আহিছিলোঁ। তো গাই চাওক, তো বলক একেলগে ভিডিঅ'টো আৰম্ভ কৰোঁ। গাইজ আমি সোমাই গৈ আছো, তো চাওক জাগাখিনি আপোনালোকে। জাগা চাওক এবাৰ, আপোনাৰ বেক চাইডটো চাওক, এই চাওক। এতিয়া আপুনি ফটো শ্বুট টুট কৰিব পাৰে আৰু অকণমান এনজয়মেণ্ট কৰিব পাৰে। সেইটোৱে আমি গৈ আছো ওপৰলৈ, লাঞ্চ চাঞ্চ কৰোঁ আৰু বাকী জাগাটোও দেখাওঁ। বলক চাই থাকক, দেখিছে ন, ৱাও সো নাইচ। অকণমান ৰাস্তাটো অকণ ভাল নহয়, বনোৱা নাই ভালকৈ, বনাব চাগে পিছত। তো বাচ্ছাবিলাকেও ইয়াতে খেলিব চেলিব পাৰে, আহিব পাৰে, সেইখিনিয়ে। তো বোলক ভিতৰত গৈ কথা পাতি আছোঁ। এইটো গাই চাওক, সেইটো কিবা এটা বনাই থৈ দিছে পুখুৰীতে। ভিতৰলৈ গৈ আছোঁ, একদম প্ৰকৃতিৰ মাজত, প্ৰকৃতিৰে ভৰা। তো চাওক সেইটো চাওক চাংঘৰ, আমি যে আপোনালোকে বামে ৰিজৰ্ট দেখাইছিলোঁ চব অকণমান তেনেকৈ, বাট সেই তাৰে দৰে নহয়। লোকেশ্যনটো আপোনালোক মই ডেছক্ৰিপশ্যনত দি দিম, তো চাব পাৰিব। এই ইয়াতে বহু সেইটি সেইটি অঁ চাংঘৰত বহিব ওপৰত। সেইটো পানীৰ ওপৰত হ'লে ওপৰলৈ গৈ আছো চাংঘৰ মে ভয় ভয় গৈ দিয়া। তো গাইজ মানে অকণমান ফ্ৰেছটোৰ কাৰণে অকণ লেমন চ দেখাই আছো, লেমন চ দেখাই আছো। তো কেনেকুৱা লাগিছে সেইকাৰণে? মজা, ইমান ধুনীয়া, পিচফুল, কুল। তেতিয়া তো খাই লওঁ আৰু অকণমান খানা অৰ্ডাৰ দি চাই লওক, খানা খাই কেনে গোটেই দেখাই আছে, চাই থাকোঁ। যিহেতু আমাৰ খানা পিনা হৈ গ'ল, তো অকণমান এনে জাষ্ট ফটো চটো উঠিবলৈ আহিলোঁ। তো আপোনালোকে ইয়াতে মানে গোটেই ল'ৰা ছোৱালীৰ লগতো আহিব পাৰে, গোটেই ফেমিলিৰ লগতো আহিব পাৰে আপোনালোকৰ কথা, কাৰণ ইয়াতে চাওক গোটেই আপোনাৰ এই এই চেটআপটো দেখিছে ন, গোটেইখিনিত আপোনালোকে মানে সেই কৰিব পাৰে যে আহি কেনে খেলিব পাৰে, যদি মানে আনে সৰু বাচ্চা বাচ্চা সেইখিনিয়ে। তো চাওক ইয়াতে গোটেই ৰেষ্টুৰেণ্ট গোটেইখিনি আছে আৰু এটা প্ৰকৃতিৰ মাজত আবদ্ধ গোটেই এই মানে ৰিজৰ্টখন। তোৱে আমাৰ মাইনাক চাওক ফটো উঠি আছে, এনি টাইম খালি ফটো উঠাম, চাওঁ বস্তু দেখাম। তো এইটোৱে চাওক এখন দলং, মানে এখন কাঠৰ বাঁহৰ দলং,
তো তাতে যাই কেনে ফটো চটো উঠিব পাৰে। জায়গাখিনি মানে অকণ সৰু, বাট মানে নেচাৰেলটো বহুত ধুনীয়া। ফ্ৰেণ্ডছৰ লগত আহি কেনে বঢ়িয়া পাৰ্টি কৰিব পাৰে, বাৰ্থডে পাৰ্টি হওক, যি পাৰ্টি হওক। অ'কে, তো এইখন আপোনাৰ খোলা কিন্তু 7 মাহ হৈছে। সাতমাহ পাৰ হৈ গৈছে মানে সুধিলোঁ তেখেতসকলক, বেছিদিন হোৱা নাই, তো যদি পাৰে সোনকালে সোনকালে আহক, কাৰণ নতুন বস্তু যিহেতু মানে আমাৰ ইয়াত খুলিছে, যিহেতু বেছি আমি লোকেশ্যনটো মই আপোনাক কৈছোঁ লাষ্টৰ পিনে কৈছোঁ ভিডিঅ'টো, তো বলক এবাৰ আপোনালোকক চিনেমেটিক শ্বট দেখাওক গোটেইখিনি, চাই লওক, চাই লওক। বাইরে জুলি আছে, কেনেকা লাগিছে জুলি কেনে? ও মজা লাগিছে। এতে বাচ্চা বিলাক জুলিব পারে, খাম বন না, তুমি বাচ্চা নহয় ন? মই বেবি এ হয়। তো ইয়া চাও গাইস, আমি ফাইনালি বল ফাইনালি আমি যাই থাকো নেকি? ইয়েস চাও, তো বলা চাও গে। তো আমি উলালু ইয়ার পুরা, এই চাও সানসেট, মানে সান যাবর টাইম হয়ে গেছে। তো জায়গা এনে সাকে ধুনিয়া না কি কোয়া, হট গলা ধুনিয়া জায়গা, ধুনিয়া দেখাবলগীয়া ইমান এটা খাস একো নাই, বাছ আমি দেখাব খুজিছোঁ যে মানে নেচাৰৰ মাজত মানে এটা বহুত ধুনীয়া ৰিজৰ্ট হয়, পিচফুল হয়, আৰু ধৰক বাকীবিলাক জেগা মানে মানুহ বহুত ক্ৰাউডেড হৈ থাকে ন, ইয়াতে ধৰক অলপমান ধুনীয়া দেখিয়ে পাইছে, খালী খালী অলপমান, এতিয়া নতুন হয় বাৰু, পিছত মানুহ হ'ব, কিন্তু মানে মুঠতে আহি ভাল লাগিছে বহুত। বলা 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 যাওঁ, এ যাওঁ ৰ'বা, চলো খবৰ, তুমি ভাল, তুমি ভাল, তুমি খবৰ ভাল। গাইজ ফাইনেলি ওলাব খুজিলোঁ, আৰু কেনেকুৱা লাগিল প্লিজ জনাব, মানে বেছি দূৰত নাই, সাতগাঁও আৰ্মি কেম্পটোৰ পৰা চিধা আপুনি আহিব, একদম মানে সাতগাঁও আৰ্মি কেম্পটোৰ পৰা একদম চিধা, একদম তেৰা টকা ৰাস্তা নাই, একদম চিধা আহিব আৰ্মি কেম্পটোৰ ভিতৰেদি, তো পাই যাব। চোন এইখিনি আপোনাৰ এই এই যোনটো ৰাস্তা দেখিছে ন, এইটো এইটো ৰাস্তাদি ডাইৰেক্ট সোণাপুৰ ডিগাৰো ওলাব পাৰি, এইখিনি ডিগাৰো বুলিয়ে ক'ব পাৰি। তো জায়গাখিনি ক'ত আছে এবাৰ, আমি আৰ্মি কেম্পৰ পৰা সোমাই এইটো সাতগাঁও এইটো ডিগাৰু বুলিয়ে কয়, এইখিনি জেগা আগত যাই বুলি ডিগাৰু সোণাপুৰ ওলাব পাৰি মেবি, তো এইটো তো গাইজ কি এটা সমাপ্ত কৰোঁ, ইয়েছ এটা আমি যাওঁ, তো যাওঁ সমাপ্ত কৰোঁ, আৰু কেনেকুৱা লাগিল প্লিজ গাইজ জনাব, কাৰণ আপোনালোকৰ কাৰণে আহিব, আপোনালোকে নিশ্চয় আহিব, একদিন আহিব, কাৰণ ফেমিলি আহিব পাৰে, বহুত পিচফুল প্লেচ হয়, সেইটো আমাৰ টমিটোক দেখাই দিয়া, টমি আছে বাৰু, তো আহিব পাৰে আৰু পিকনিক চিকনিক কৰিব পাৰে, এতে আহি কেনে অকণমান ৰিজৰ্টত খাই চাই কেনে সৰু বাচ্চা এটা আনিব পাৰে, নিজৰ খানা আনিব নোৱাৰে আৰু দেই, মানে মানে ইয়াতে আপোনাৰ সৰু জেগা আছে, যদি সুধিলেও কৰিব পাৰে, তো সেইটোৱে। তো গাইজ কেনেকুৱা লাগিল ভিডিঅ'টো প্লিজ জনাব কমেণ্ট কৰি, আৰু কমেণ্ট আপোনালোকে নকৰে, তো গাইজ সেয়াই, তো যিমান পাৰে ইমান শ্বেয়াৰ কৰক, লাইক কৰক, আৰু যিসকল নতুন চেনেলত সিহঁতে ছাবস্ক্ৰাইব কৰক, তো সেইটোৱে, যিমান পাৰে ইমান শ্বেয়াৰ কৰক, কাৰণ আপোনালোকৰ কাৰণে একদম ডেইলি ডেইলি কণ্টেণ্ট, ডেইলি নহয় আনি আছো যিমান পাৰো সিমান, তো টাইম একচুৱেলি নিমিলে যিমান পাৰো আমি ট্ৰাই কৰোঁ দিয়কচোন, তো এইটোৱে, আৰু আপোনালোকক আনিম, তো আনিয়ে থাকিম, আনিয়ে থাকিম, আপোনালোকে আমাক ছাপৰ্ট কৰক, আমি আগবাঢ়ি যাওঁ, তো গাইজ বলক যিমান পাৰো ধুনীয়া ধুনীয়া ভিডিঅ' আনিম, তো এইটোৱে, নেক্সট ইয়াৰটো গমেই পাইছোঁ মই নকওঁ, বাৰে বাৰে কৈ নাথাকোঁ আপোনালোকে, মই আগৰ ভিডিঅ'ত কৈছোঁ, তো যোনে যোনে আগৰ ভিডিঅ' চোৱা নাই তো যাই কেনে চাই লওক, তো বাই বাই, যোৱাই অসম, নেক্সট ভিডিঅ'ত লগ পাই আছোঁ, তো প্লিজ ছাবস্ক্ৰাইব কৰি কৰক, লাইক কৰি দিয়ক, বাই বাই, চি ইউ, বাই, তো নেক্সট ভিডিঅ'ত লগ পাই আছোঁ।